Moin. Oh, you want to go? সকলে গম পাইছে প্রায় চারি বছর মোর বেমার আছিল, এতিয়াও গোটেখিন হওয়া নাই। গোটা হল মোক মাতিছে মোর কারণে রাইজসকল, মোর যে বেমার মোর স্ট্রোক হয়েছিল। আসলতে মই প্রায় দুই বছর মোর দেউতা পাঠক আছিল আর আমার নাগা নামৰ কথা মোর নাগা রাখলে মই থাকব নোৱাৰো। আসলতে মোর আগতে সকলে গম পাব মোর নামৰ যে টান টান হওয়া নাই, পাহৰি যাওঁ মোর বেমার। কথা হল মই আগতে কলো যে মোর চাকরি আছিল, মই চাকরি দিছিল, এই কারণে নাগা নাম মই বহুত ভাল পাওঁ, বহুত ভাল পাওঁ, বহুত ভাল পাওঁ। আর মই কি কম, মই কো চারি বছর বহুত আছে, বহুত আছে মানুষ কেনেকে মানুষ মরে, মানুষ বেমার কেনেকে হয় মই গোটেখিনি গম পালো। মই এটা নকম যে গম দিলে গোটেই কম, মোর টিভি আমার ঘটে টিভি আমার যে আহি থাকে মোর কথাখিনি কব রাখা নাই, গতিকে মই এটা কব পারো মানুষ কেনেকে বেমার হয়, কেনেকে মানুষ মরে, কি খাব নালাগে। মই যদি যদি পারো বেমার মানুষ মোর একদম হওয়া নাই, মাত্র উঠিস মাত্র উঠিস নাম হওয়া নাই, অলপ সময় লাগিব। মই দিনে রাতে বহুত চেষ্টা করছো, আগতে কলো যাতে মোর নাম হওয়া নাই যাতে মোক কোনো বেয়া নাপায়। চলো মানে তিন তিন ঠাইতে গৈছিল, গৈছিল নতুন করিম, তারপিছতে মোর বেমার হল। এটা কথা হল গোটেখিনি এই থাকিল, মই বহুত চেষ্টা করছো কি করব। মই আগতে কইছো মোর নামক ভাল পাও, কারণে আর এনেকুয়া লাগিছে যে মানুষ দেখা পালে মোর যেন একো বেমার নাই এনেকুয়া লাগে। আর কি পরম চরণের ব্রাহ্মী বাসকল, সম্মানীয় কৈলাশ তালুকদারক আমি সকলে জানো নাগাৰ নামৰ সম্ৰাট, যিগৰাকী শিল্পীয়ে 1991 চনত চিত্ৰকেতু নাম এটা উলিয়াই আমাৰ সমগ্ৰ অসমতেই খলবলৰ সৃষ্টি কৰিছিলে। তাৰমানে নাগাৰ নামক এটা ৰূপান্তৰ ঘটাই শিশু যুৱ সমাজ, প্ৰাপ্ত বয়স্ক সমাজ, বৃদ্ধ সমাজ সকলোকে আকৰ্ষিত কৰিবৰ কাৰণে প্রভু ভগবন্তই শক্তিবান করেছিল 1991 চনত চিত্রকেতু নাম। আপনার মনত আছে না বারো চিত্রকেতু? শুনা শুনা সভাসদ, ও শুনা শুনা সভাসদ, করো নমস্কার, চিত্রকেতু নাম আমি করিব প্রচার। এই ধরনের সুর এটা আবিষ্কার করে জনমানসত ধুবুরীর পর শদিয়ালে তেখেতে কেসেট উলিয়াইছিলে, তার আগত উলিয়াইছিলে মই এটো কোৱা নাই, হনুমানৰ এটা নাম উলিয়াইছিলে বসন্ত বায়নে। তেতিয়া আমি সৰু হনুমন্তৰ নাম আৰু কিবা কিবি আছিল তাত, কিন্তু আধুনিকতাৰ হয়তো প্ৰভাৱ নাছিলে। তাৰপিছত তেখেতে একেধাৰে 1991 চনৰ পৰা 2018-19 চনলৈ একেধাৰে সম্ৰাট হিচাপে তেখেতে আৰু ৰামচৰণ ভৰালী, আমি মামা ভাগিন, আপনারা জানালে রামচরণের ভাড়ালের মামা হল, সরি ভাগিন হল কৈলাশ তালুকদার, রামচরণ ভাড়ালের হল কৈলাশ তালুকদার মামা। আর মজত নামত অল্প বিভেদ থাকিল, আমি ভাবো যে মজত কিবা অল্প আছে নাকি নহয়, রাতেপা দুটাকে দুটাই লগ লাগি কিবা কিবি অল্প কথা পাতে, কিন্তু আমি রামচরণ ভাড়ালের যেদিকে সম্রাট, কৈলাশ তালুকদার এগারী সম্রাট,
আৰু তেখেতে নাগাৰা নাম জন্ম হৈছিল দৰগত নাগাৰা নাম জন্ম হৈছিল দৰগত আপোনালোকে নিশ্চয় জানে এই দৰগত জন্ম হোৱা নাগাৰা নামৰ যিটো আধুনিকতাৰ প্ৰভাৱ বিস্তাৰ কৰিছিলে স্বনামধন্য শিল্পী ৰামচৰণ তালুকদাৰ কৈলাশ তালুকদাৰ আৰু আজি আমাৰ স্বনামধন্য বলেন শইকীয়া আমি পাহৰিলে নহ'ব আজি 2019 চনত তেখেতৰ হাই প্ৰেছাৰ হৈ ষ্ট্ৰক হৈছিলে য'ত নেকি মানুহৰ মৃত্যু হয় কিন্তু তেওঁক শুশ্ৰূষাৰ দায়িত্ব লৈছিলে বৰ্তমান আমাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ তেখেতৰ পৰিয়ালে গতিকে হিচাপত আমি হিমন্ত বিশ্ব শৰ্মাৰ লৈ আমি ইয়াত এটি হাততালি বিচাৰিছোঁ আপোনালোকৰ পৰা কি ভাল সুৰকাৰ তেখেতৰ অবিচ্ছেদ্য অংগ তাত ফুটি উঠিব আৰু কাহিনী বা দৰ্শকৰ মাজত আমোদ দিবৰ কাৰণে প্ৰকাশ কৰিব সেইগৰাকী হ'ল শিল্পী য'ত নেকি এগৰাকী পাঠক নৃত্যশিল্পী ভাল সুগায়ক অভিনেতা আৰু তেখেত হ'ল ভাল বক্তা এই ধৰণে আমাৰ মাজত পৰিৱেশিত কৰি আহিছে আমাৰ পৰিৱেশ্য কলাৰ ভিতৰত নাগাৰা নাম আৰু স্বনামধন্য পাঠক কৈলাশ তালুকদাৰ আজি সুদীৰ্ঘ 35 বছৰ তেওঁ কৰিছে যদিও 2019 চনৰ পৰা তেখেত অসুস্থ হৈ আছিলে তথাপিতো আমি ভাবি আমাৰ মাজত তেখেত আহি আমাৰ মাজত যি নাম আজি পৰিৱেশন কৰিলে খুব সুন্দৰ হৈছে আমি সঁচাই আপ্লুত হৈছোঁ তেখেতে বক্তব্যটো ৰখাৰ কাৰণে মই কথাখিনি ক'লোঁ গতিকে সন্মানীয় ৰাইজক মই ভৰি চুই সেৱা কৰিছোঁ তেখেতৰ লগতে পানীসকলৰ ভৱিষ্যত মংগলৰ কাৰণে আপুনি ধৰি ধুনি দিয়ক আৰু আমি সকলোৱে বামুণ পুখুৰী বুঢ়াগোঁসাই থান শক্তিপীঠত এটা সেৱা লওঁ গতিকে সকলো ৰাইজক এটা সেৱা অলপ মানে ভৰি ধৰি দিবৰ কাৰণে মই বিনম্ৰভাৱে অনুৰোধ কৰিছোঁ তেখেত আমাৰ মাজত আজিও আছে অহাকালিও থাকিব সদায় থাকিব গতিকে মই কথাখিনি কওঁতে যদি ভুলাচুটি হৈছে মই ক্ষমা বিচাৰিছোঁ আৰু তেখেতক মই বাক্যবদ্ধ কৰাই দিছোঁ ৰাইজসকল মই কি ক'ম প্ৰথম মই বেমাৰ নামো মোৰ আগত কৈছোঁ মই নাম মই ভাল পাওঁ তাৰপিছত মই মোৰ দেউতাৰ কথা কৈছিলোঁ তাৰপিছত মই ভাবিছিলোঁ মই পাঠক হ'ম তেনেকৈ ভাবি দেউতাৰ পৰাই নামবিলাক চাই চাই তাৰ পৰা নামৰ ধাৰা এটা বেলেগ হৈছিল বেলেগ হৈছিল মই কৈছিলোঁ কাৰণ মোক যিটো নাম জয়মতী জয়মতী নামত কেছেট প্ৰথম কৰিছিলোঁ মই তাৰপিছত সকলো চাইছে মই বৰ্তমান চাইছোঁ মই কিন্তু চোৱা নাছিলোঁ সেইকাৰণে মোৰ কেছেট 100 বেজি আছিল কেছেট মই চোৱা নাছিলোঁ কেৱল নাম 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 বিয়া দেখা নাছিলোঁ মোৰ বেমাৰ পেটি অলপ বিয়া যাই আছোঁ সেইটো একদম চোৱা নাছিলোঁ কেৱল সদায় নাম নাম এই কেছেট বুলি চাইছোঁ মই মোৰ এই আচলতে মই কেতিয়াবা ভাবোঁ মই এইটো মই মানুহটো হয়নে নহয় এই কেছেটবিলাক মোৰ হয়নে নহয় এনেকুৱা লাগে কাৰণ মই চোৱাই নাছিলোঁ একেবাৰে এইটো চাইছোঁ আগত কৈছোঁ মই কি ক'ম মই আগত নাগাৰা নামৰ এক নতুন ধাৰা হৈছিল আমি কৈছোঁ এইটো কাৰণ এতিয়া সকলোৱে গম পাইছে মোৰ বেমাৰ আগে আগে বৰ্তমান পাঠক বহুত পাঠক মহিলা আৰু পুৰুষ বহুত পাঠকে হৈছে মোৰ কাৰণে ভাল লাগিছে কাৰণ তেখেত চাই চাই সকলোৱে পাঠক নেগেছে এতিয়া মোৰ কাৰণে ভাল লাগিছে ৰাইজসকল মই আগতে কৈছোঁ যদি মই গোটেইখিনি ক'ব পাৰোঁ তেতিয়া মই টিভি নাইবা ফেচবুকত মই গোটেই ক'ম মই আগতে কৈছোঁ মানুহৰ বেমাৰ কেনেকৈ বেমাৰ হয় আৰু কি খাব নালাগে কি কৰিব নালাগে মই সেইখিনি ক'ব পৰা নাই যদি ভগৱান সোনকালে দিব মই ভাবিছোঁ কাৰণ 7 মাহ 8 মাহত মোৰ গোটেইখিনি হ'ব মই যে গম পাইছোঁ মই বৰ চেষ্টা কৰিছোঁ তেওঁ ভগৱানক মই সদায় তেওঁলোকৰ কথা মই এনেকুৱা কাৰণ মই মোৰ বেমাৰ আগে বৈজয়ন্তীৰ সদায় নাম তেওঁ সদায় থাকে মই অকলে ঘৰত থাকোঁ ল'ৰাটো একলে থাকোঁ মই একো নাথাকে এখন চিকাবলৈ ভগৱানক কৈ থাকোঁ তেওঁক কৈ থাকোঁ মানে কৈ
থাকো মানে শুনা নাই মই কিন্তু কৈ থাকো তেওঁ কৈ থাকো মোকতো বেয়া পাইছে তোক এতিয়া মোক চাইছে আৰু অলপ কিবা অলপ মেমৰি আহিছে অলপ গতি কথা মই এইকাৰণে বহুত ভাল লাগিছে মই একদম মানে জিৰো ডক্টৰ কৈছিল মোক যেতিয়া মোক কৃষ্ণ কৃষ্ণ এখিনি কলো সেইটো বেয়া নাপালো।